যদি আমাৰ ভিডিওটো ভাল পায় তেন্তে লাইক কৰিব, কমেন্ট কৰিব, সাবস্ক্রাইব কৰিব আৰু আমাৰ ভিডিও পুনৰবাৰ পাবলৈ বেল আইকনটো ক্লিক কৰি দিব। আৰু ভিডিওটো শেয়াৰ কৰিব আৰু যাতে আমি আগবাঢ়িবলৈ সাহস পাওঁ। ধন্যবাদ। পাৰিলো হয়, কেনেকৈ বাচিম এতিয়া? নাটক এখনকে কৰিব লাগিব। চকীখন চাফা কৰি দে। এতিয়া কৰ, কিহৰ কাৰণে কাজিয়া হৈছিল? ছাৰ, কোনোবাই পাতিছে মোকে ধৰিছে। চুপ চুপ, মুখত আঙুলি দে। কি কেইটা আঙুলি দিব লাগে নাজান? এটা আঙুলি দে। চালা পাগল হত। স্যার, আপুনি কৈছে মুখৰ আঙুলি দিব। বাৰু এতিয়া বাদ দে, এতিয়া মই প্ৰশ্ন কৰিম। কি স্যার? জি আনৰ ভাল দেখিব নোৱাৰে স্যার। ওচৰ চুবুৰীয়া, এইবোৰ কি উত্তৰ দিছ? মাথা গৰম কৰি পেলাবি দেই। এইবোৰ এতিয়া বাদ দে, মই ফকৰা যোজনা এটা মোক বুজাই দে। অধিক মাছত বগলি কণা। স্যার, এইটো ভুল হৈছে। কি মোৰ ভুল হৈছে? তই কচোন নহ'লে। ছাৰ, অধিক মাছৰ বগলি কণা নহয় ছাৰ, মহে কণা। ছাৰ, মাছৰ বজাৰত গ'লে মাছবোৰ দেখি মহে কণা হওঁ। কিহৰ কাৰণে কণা? ছাৰ, মাছৰ বজাৰত গ'লে যিহে মাছ ওলায় ইটো লওঁ সিটো লওঁ লাগে। হয় নেকি? তোৰ মাথাৰ মুণ্ডটো তই যে আহিছ, তই কচোন, মই এটা প্ৰশ্ন সুধিম। ছাৰ, মোক নেলাগে নেকি? নহয় মানে মোৰ পেটৰ কণ্ডিশ্যনটো বেয়া। কিয় বেয়া, কিয় বেয়া? য'তে ত'তে বস্তু দেখিলে খা খাওঁ কৰ যে। নহয় ছাৰ, মহন্তৰ ঘৰৰ ভোজ খাওঁতে হ'ল, নগ'লেও নহয়। সেইবোৰ একো নাজানো, মই এটা প্ৰশ্ন সুধিম, উত্তৰ দে। তোৰ মুখখন বেয়া হোৱা নাই নহয়, যদি উত্তৰ নিদিয় ইয়াত আহি কাণত ধৰি। হ'ব দিয়ক ছাৰ, সোধক। কপালৰ ঘৰ মাটিত পেলাই বাক্য ৰচনা কৰি দে মোক। সঁচাই তহঁত জধা মুখ। আই আৰু বিতাহঁতে কি খাই তুলিছিল? সেইবাবে তহঁত লাওবাট কচুবাট। তই কি চাইছ বগৈ? এতিয়া থ, চবে গৰুৰ ওপৰত এখন ৰচনা লিখি মোক দেখুওৱা। চা জানোৱে, জানো যদি লিখচোন।
কি আগো পিছা কৈ আছ? হল যদি দে। এয়া বাপেৰ মূৰটো লিখিছ, যা এয়া বৰা। ছাৰ কি হল? প্ৰশ্ন এটা বুজি পোৱা নাই, বুজাই দিবনে? লয়া মই গণিত ছাৰ নহয় না, গণিত ছাৰক দোষাবি, মই অসমীয়া মাষ্টৰহে। যদি এজন মাষ্টৰে এটা ছাবজেক্ট পঢ়াব পাৰে তেন্তে কেনেকৈ পাৰিব পাৰিলে? এজন ছাত্ৰ ছটা ছাবজেক্ট কেনেকৈ পঢ়িব পাৰিম বুলি ভাবিলে? হে হে।